পাঁচ গৰাকী যুৱতী আৰু এটা ভাইৰেল ভিডিঅ'। এটা বৈপ্লৱী গীতৰ সৈতে ফেচবুকত আপলোড কৰা এই যুৱতী কেইগৰাকীৰ ভিডিঅ'টো চাওক। প্ৰায় 15 দিন পূৰ্বে তিনিচুকীয়াৰ নয়নমণি চেতিয়া নামৰ যুৱতীগৰাকীয়ে এই ভিডিঅ'টো আপলোড কৰিছিল। আলফা চাৰিণত যোগদান 5 যুৱতীৰ। ক্ৰীড়া এৰি আলফালৈ যুৱতী, কিকবক্সিং এৰি কিয় এই সিদ্ধান্ত? গোগামুখৰ সবিতা চেতিয়া কিকবক্সিঙৰ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ। আৰ্থিকভাৱে জুৰুলা এইগৰাকী খেলুৱৈ তিনিচুকীয়াৰ নয়নমণি চেতিয়া, লখিমপুৰৰ লালুকৰ শৰ্মিষ্ঠা শইকীয়া আৰু মাজুলী তথা মৰিগাঁৱৰ আন দুগৰাকী যুৱতীৰ সৈতে আলফা স্বাধীনত যোগদান কৰা বুলি সৰব চৰ্চা হৈছে। মন কৰিবলগীয়া যে যিটো সময়ত লাভলীনা বৰগোহাঁইৰ সাফল্যত ৰাজ্যবাসী গৌৰৱান্বিত, খেল ৰত্ন বঁটা গ্ৰহণ কৰি যিটো সময়ত লাভলীনাই ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াক্ষেত্ৰত অসমবাসীক দিছে এক সুকীয়া পৰিচয়, তেনে সময়তেই এই প্ৰতিভাৱান খেলুৱৈকেইগৰাকীৰ আলফাত যোগদানৰ খবৰে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। স্বামীকতো কৈ নাযোৱা বুলি কৈছে, এতিয়া স্বামীয়ে মোক খেলত যাওঁ বুলিয়ে কৈছে, মই খেলত গৈছে বুলিয়ে জানিলোঁ। তেনেকৈ মানে আহিছিলে, সেনেকৈয়ে মানে সি ঘূৰি ফুৰিছে, কোনো ঘৰত একো কোৱাও নাই, সলনি হোৱা নাই। আকৌ সি মানে কৈয়ে আছে আৰু মই আকৌ খেললৈ যাম, সেইটোৱে কথা কয় আৰু বেলেগৰ লগত বেলেগ কথা একো নকৰে। মানে ছোৱালীজনী খেলতো ভাল আছিলে, গতিকে এতিয়া কি ভাবি গৈছে সেইটোতো নাজানো। খালি মই এইটোকে কওঁ যে তাই যি লক্ষ্য উদ্দেশ্যলৈ গৈছে, যদি সঁচাকৈ ভাল বুলি ভাবিছে, তাৰ লক্ষ্য মানে উদ্দেশ্যটো সফল হওক। গোগামুখৰ সবিতা চেতিয়াৰ ঘৰত কান্দোলনৰ ৰোল, শোকত ভাগি পৰিছে পিতৃ মাতৃ আৰু পৰিয়াল। পৰেশ বৰুৱালৈ কাতৰ আহ্বান পিতৃ মাতৃৰ। দিও গৈছে পৰেশ বৰুৱা ডাঙৰীয়াই, মই অনুৰোধ কৰিছোঁ, কাটৰ অনুৰোধ কৰিছোঁ, তেওঁ যেন ছোৱালীজনী সবিতা চেতিয়া ছোৱালীজনীৰ নাম তাইক যেন ঘৰলৈ ঘূৰাই পঠিয়ায়, মাক দেউতাক আৰু ভণ্টিহঁতৰ সকলো মুখলৈকে চাই। তাইক লৈ মায়ে সপোন দেখিছিলে, অসাই সপোন দেখিছিলে, তাইক গতিকে পঠিয়াই দিলে ভাল পাওঁ। লখিমপুৰৰ লালুকৰ শৰ্মিষ্ঠা শইকীয়াই পিতৃৰ বিয়োগৰ পাছত এখন ব্ৰইলাৰ ফাৰ্ম খুলি পৰিয়াল পোহপাল দি আছিল, যদিও হঠাৎ কিয় এনে সিদ্ধান্ত ল'লে সেয়া এতিয়াও সাঁথৰ হৈ আছে। ছাত্ৰ সংগঠনৰ সৈতেও জড়িত আছিল শৰ্মিষ্ঠা। অৱশ্যে আৰক্ষীয়ে এতিয়াও স্থিতি স্পষ্ট কৰা নাই। ইফালে ভাইৰেল হোৱা ভিডিঅ'টো চাই বহুতে বহু প্ৰশ্নৰ অৱতাৰণা কৰিছে। কিয় এই 5 যুৱতীয়ে আফাচাৰীনত যোগদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে? এই প্ৰশ্নৰ সমান্তৰালভাৱে আৰু এটি প্ৰশ্ন উঠিছে, প্ৰকৃততে তেওঁলোকে আলফা স্বাধীনত যোগদান কৰিছেনে? যুৱতীকেইগৰাকীয়ে কেনেকৈ লগ পালে তিনিচুকীয়াৰ নয়নমণি চেতিয়াক? বা আমাৰ ঘৰত আহোঁতে 3গৰাকী বায়ে পাৰ্টি কৰিব গৈছিলে, পিকনিক খাব গৈছে, তেতিয়া নয়নমণি চেতিয়া আৰু শৰ্মিষ্ঠা শইকীয়া বা আহিছিলে আমাৰ ঘৰৰ পৰা। তেওঁলোকে কৈছিলে যে খেলাৰ হয়, আমি বা হয়, মোৰ পাতি লোৱা বা হয়, সকলোৱে আহি থাকি মেলি পিকনিক খাব গৈছিলে। তেতিয়াৰে ভিডিঅ' হয় এইটো, পিকনিক তেওঁলোকে NSPCত গৈছিলে। মই ভিডিঅ'টো অকণমান দেখুৱাম, ইয়াত মই যদি ভিডিঅ'টো অকণ প্লে' কৰি দিওঁ, এইগৰাকী যুৱতীৰ পিঠিত আপোনালোকে বেগ দেখিছে, এই ইয়াৰে এটা বেগ, ইয়াৰ সকলো এওঁৰ গাত এটা পিঠিত এটা বেগ দেখিছে। আকৌ যদি আমি প্লে' কৰি দিওঁ অলপমান, আগত যিগৰাকী যুৱতী আছে তেওঁৰ গাতো এটা বেগ দেখিছে। অৰ্থাৎ ইয়াত সবিতা চেতিয়া নামৰ যিগৰাকী যুৱতী আছে, সেইগৰাকী যুৱতীয়ে যিটো বেগ লৈ গৈছে এই ভিডিঅ'টোত, সেই বেগটো কিন্তু এতিয়াও তেওঁলোকৰ ঘৰত আছে। অৰ্থাৎ গোগামুখৰ সবিতা চেতিয়াৰ ঘৰত সেই বেগটো আছে। যদি তেওঁলোকে এই ভিডিঅ'টোৰ দ্বাৰা আলফাত যোগদান কৰিছেগৈ বা আলফাত যোগদান কৰিবলৈ ওলোৱা সময়ত যদি এই ভিডিঅ'টো ৰেকৰ্ড কৰি তাত তেওঁলোকে আপলোড কৰিছে, তেতিয়াহ'লে সেই বেগটো কেনেকৈ এতিয়া গোগামুখৰ সবিতা চেতিয়াৰ ঘৰত থাকিল, এইটো এটা প্ৰশ্ন উঠিছে। আৰু সেইকাৰণে বহুতে কিছু কথাত সন্দেহ প্ৰকাশ কৰিছে যে তেওঁলোকে আলফাত যোগদান কৰিছে নাই, নে বেলেগ কিবা উদ্দেশ্যতে তেওঁলোকে ঘৰ ত্যাগ কৰি ওলাই গৈছে নেকি। আৰক্ষীৰ স্থিতিৰ পিছতহে সকলো কথা পৰিষ্কাৰ হ'ব। কিন্তু ক্ৰীড়া জগতৰ এটা উজ্জ্বল ভৱিষ্যত এৰি এই যুৱতীকেইগৰাকীয়ে কিয় এনেধৰণৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তাক লৈও এতিয়া চৰ্চা সৰ্বত্ৰ। ব্যুৰ' ৰিপোৰ্টছৰ সহযোগত নিউজ ডেস্ক ৰিপোৰ্ট, প্ৰাগ নিউজ।